সকল স্বাগত জানাই আছি মোৰ ইউটিউব চেনেলে। এয়া আপোনাৰ কাৰ্চিয়ামৰ ভেজিটেৰিয়ান পোলাও ৰেডি টু কুক। বাছ কুকাৰত পানী দি চিটি মাৰি দিলে আপুনি খাব পাৰিব। তাৰপিছত এইটো আপোনাৰ বিৰিয়ানি হয়, ভেজিটেৰিয়ান বিৰিয়ানি। চেম তেনেকৈ পিছফালে লেখা আছে আৰু কেনেকৈ আপোনালোকে বনাব। তো পোলাও আৰু বিৰিয়ানি মৰাণ ঠাকুৰবাৰী পিঅ'চিত এভেইলেবল আছে। তো যদি কোনোবাই টেষ্ট কৰিম বুলি ভাবিছে লৈ যাব, এভেইলেবল আছে। আৰু লগতে আপোনাৰ কৰ্ণফ্লেক্স, চকলিক সৰু ল'ৰা ছোৱালীৰ কাৰণে, ডাঙৰ মানুহ খায়, এইকেইটাও এভেইলেবল আছে। লাগিলে আহি লৈ যাব, এভেইলেবল আছে। তো খুব ভাল, পিয়ৰ হয়। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত সদায় আগবঢ়াব পাৰোঁ। ধন্যবাদ, জয় অসম।